গাইস আজি বেলেগ একো নাই, আজি হ'ল মানে বস্তু এটা বনাবলৈ ট্ৰাই কৰোঁ, মানে বনাই থাকোঁ দিয়কচোন, দেখুওৱা নাই আগতে। আজি অলপ গাহৰি বনাম বুলি ভাবিছোঁ। এতিয়া তাৰ কাৰণে মই এতিয়া যোগাৰ কৰি লৈছোঁ। আলু 3টা, ৰঙালাও পিচ, পিঁয়াজ, নহৰু, আদা। এতিয়া এইখিনি অলপ বাছোঁ। বাকী গাহৰিখিনি এতিয়া বইলত লাগি আছে, দেখাই আছোঁ বাৰু। এনেকৈ মাৰি থাকিবলৈ বৰ অশান্তি লাগে, সেইকাৰণে মই বাৰু কাটিয়ে ভাল লাগে। মাহঁতে গৈ এনেকৈ কৰিব লাগে, নহ'লে বোলে মাংস গুচি যায়। মই এনেকৈ ভাল পাওঁ, সোনকালে হয়। সপোন এতিয়া জানা শিকিলে তোমাৰ যে বুকুতে तेरे बिना जी ना पाऊं संग तेरे मर ना जाऊं। या মোটামুটি গোটেইখিনি ভালেই কাটা অলপমান আছে খালি। तेरे उंगली पकड़ के चला या আমাৰ হৈ গ'ল গোটেইখিনি কাটা। আমাৰ গোটেইখিনি কাটা হৈ গৈছে। পিঁয়াজ, আলু, এইফালে ৰঙালাও, কালি আদা আৰু নহৰু পিচিব আছে। বাকী মোটামুটি হৈ গ'ল। এতিয়া আৰু বাকীখিনি পাকঘৰত দেখাই আছোঁ। এতিয়া গাহৰিখিনি ধুই ল'লোঁ, ধুই দি এতিয়া গেছত বহাওঁ। বাকীখিনি কৰি আছোঁ। মায়ে নিমখ হালধিখিনি দি দিছে আৰু এতিয়া বইল কৰাখিনি বাকী আৰু বাকী হৈ গ'ল। আলু, পিঁয়াজ, আদা, নহৰু পিছা হৈ গ'ল। এইফালে গাহৰি, এইফালে তেল গৰম হৈ আছে আৰু এইফালে আপোনাৰ দালিটো হৈ গ'ল। দালিটো পিছে মায়ে বনালে, বাকী মাংসটো মই বনাম বাৰু। এতিয়া এইখিনি যোগাৰ কৰোঁ। এতিয়া উৰণীয়া মন মোৰ উৰি উৰি যায়। তেলখিনি গৰম হৈ গ'ল, যাতে পিঁয়াজ দিব লাগে। উৰণীয়া মন মোৰ উৰি উৰি যায়। পিঁয়াজ সেইখিনি অলপ দি দিওঁ, আদা নহৰুখিনি। মজা গোন্ধ। গাহৰিখিনি দি দিওঁ। देखा গাহৰিখিনি অলপ মানে ভালকৈ ফ্ৰাই কৰি লওঁ, তাৰপিছত আলুখিনি দি দিম। এতিয়া আলু আৰু ৰঙালাওখিনি মানে অলপ দিওঁ আৰু
পাৰা আয়া আজি শনিবাৰে তুমি অহাৰে কথা ভয় লাগে ভয় যদি বতৰে বেয়া উঠিৰি ইমান গৰম আলু ৰঙালাও একেলগে দি দিলোঁ এতিয়া অলপমান লৰাই ঢাকি দিওঁ যাতে সোনকালে সিজে মোটামুটি আলু সিজিলে গাহৰিও হৈ গৈছে আৰু এতিয়া অলপ জোখত পানী অলপ দি দিওঁ এতিয়া হৈ যাব চব অলপ আছে হ'ব এতিয়া আৰু বেছি টাইম নাই চাব পাৰে বেছি টাইম নাই মোটামুটি হৈছে আৰু অলপ চাপিলে নমাই দিম বাৰু কমেণ্টত কোনোবাই যদি খাব বিচাৰে আহিব পাৰে ন' প্ৰব্লেম ধুনীয়া ধুনীয়া খুচবু ওলাই আছে বঢ়িয়া হৈছে খাবলৈ এতিয়াতো ভালে লাগিছে এতিয়া মা দেউতাহঁতে খাব গোটেইখিনি বাৰু শিকিয়ে থৈছোঁ পিছলৈ কামত আহিব এইখিনিয়ে আৰু বুজিছে বাৰু বাকী যদি ভাল লাগিছে ভিডিঅ'টো চবে লাইক শ্বেয়াৰ কমেণ্ট মাৰিব আৰু